দুভাগ নিশা যোরহাটৰ ৰাজপথত মুখ্যমন্ত্ৰী মানসিক অবসাদ দূৰ কৰিবলৈ 12 বজাত মুখ্যমন্ত্ৰীয়ে খোজ কাঢ়িছে মুখ্যমন্ত্ৰীৰ সৈতে ৰাজপথত মন্ত্ৰী পিজুষ হাজৰিকা বিধায়ক ৰূপজ্যোতি কুৰ্মী দুভাগ নিশা ন কইনাৰ দৰে সজাই তোলা যোৰহাটৰ ৰাজপথত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মানসিক ক্লান্তি অৱসাদ তথা শাৰীৰিক পৰিশ্ৰমৰ বাবে নিশা খোজ কাঢ়িছে মুখ্যমন্ত্ৰীয়ে কেবিনেটৰ অভাৱনীয় ব্যস্ততাৰ অন্তত নিশা বিশ্ৰাম লোৱাৰ পৰিৱৰ্তে কিয় খোজ কাঢ়িবলৈ ওলাই আহিল ডক্টৰ শৰ্মা ভেদ ভাঙিলে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে 9টামান বজাত জয়তলৈ উৰাম আহিছে ইয়াৰ 10টা অলপ পাৰ হোৱাৰ পিছতে লাচিত মৈদানত উপস্থিত হ'ল আৰু এতিয়া ৰাতি প্ৰায় 12 বাজি গৈছে আমি যদি গোটেই সময় চাওঁ প্ৰায় 16 ঘণ্টা মান তেওঁ বিভিন্ন চৰকাৰী কামত নিয়োজিত যাত্ৰা সময়ত হয়তো অলপ মানসিক অলপ শাৰীৰিক কষ্ট সকলোখিনি পাৰ কৰি এই 16-17 ঘণ্টা এটা সময় পাৰ কৰাৰ পিছত আকৌ নিজৰ শৰীৰ চৰ্চা বা নিজৰ শৰীৰটো ভাল ৰাখিবৰ কাৰণে তেখেতে খোজকাঢ়িলে প্ৰায় 3 কিলোমিটাৰ ওচৰ আছে আৰু এইটোৱে তেওঁৰ বহু মানুহে যে সুধি থাকে আজি অসমৰ মানুহে নিজে প্ৰত্যক্ষ কৰিলে বহুত মানুহে যে সুধি থাকে মানুহে শক্তি পাব পাৰিছে ইমান কষ্ট কেনেকৈ কৰে আজি ইয়াত আজি তাত আজি আমুক জিলাত আজি আমুক ঠাইত এই যি শক্তি আঁৰত এই নিজৰ শাৰীৰিক শ্ৰম নিজে শাৰীৰিক শ্ৰম বা নিজৰ অলপ অনুশীলন ৰূপজ্যোতিৰ দাবী নিজেও হেনো নিয়মিত কৰে শাৰীৰিক অনুশীলন সকলোকে কচৰত কৰি ফিট হৈ থকাৰ আহ্বান ৰূপজ্যোতিৰ মইও শাৰীৰিক অনুশীলন কৰি থাকোঁ কিন্তু মাজে মাজে কওঁ আমাৰ সকলোকে বিশেষকৈ বেমাৰ আজাৰৰ পৰা দূৰ ৰাখিবৰ কাৰণে আৰু নিজকে অলপ সুস্থ ৰাখিবৰ কাৰণে অলপ খোজকাঢ়িব লাগে অলপ শাৰীৰিক শ্ৰম কৰিব লাগে প্ৰথমবাৰৰ বাবে যোৰহাটত অনুষ্ঠিত হ'ল কেবিনেট মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই উপহাৰেৰে উপচাই দিলে যোৰহাটৰ বাসিন্দাক ৰূপজ্যোতিৰ আনন্দ এইখিনি যিখিনি ইতিমধ্যে শুভাৰম্ভণি কৰিলে সেয়া 800তকৈ অধিক কোটি টকাৰ আজিৰ দিনটোৰ শুভাৰম্ভণি কৰিলে বা শিলান্যাস কৰিলে আৰু যিমান প্ৰত্যেক সমষ্টিতে যদি আমি হিচাপ কৰি চাওঁ আমাৰ মৰিয়নী সমষ্টিৰ নকছাৰীৰ পৰা কাকডাঙলৈকে সেয়া প্ৰায় 200 কোটি ওচৰ আছে যি বৰহলান নাগালেণ্ডৰ সীমান্তৰ পৰা কেবি ৰোডলৈকে সেয়াও প্ৰায় 200-250 কোটি টকা সেই গোটেই হিচাপ কৰি যদি চাওঁ 1500 কোটি টকাৰ ওপৰত আজি আমাক উপহাৰ হিচাপে দি গ'ল খুব এটা আনন্দৰ দিন ঐতিহাসিক দিন হৈ ৰ'ব সোণালী আখৰে লিখা থাকিব নিশ্চয় আজি এই দিনটো মুখ্যমন্ত্ৰীৰ প্ৰতিটো সমষ্টিৰ বাসিন্দাক উন্নয়নৰ বাবে যথেষ্ট উপহাৰ দিব বুলি আশাবাদী ৰূপজ্যোতি কুৰ্মী যোৰহাটৰ পৰা ৰাজীৱ বৰা DY365